নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। আজি প্ৰস্তুত কৰিবলৈ লৈছোঁ নাৰিকলৰ চিৰা। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। নাৰিকলৰ চিৰা প্ৰস্তুত কৰিবলৈ মই লৈছোঁ এটা নাৰিকল। নাৰিকলটো ভাঙি লৈ এইদৰে সৰু সৰু টুকুৰা কৰি লৈছোঁ আৰু পিছফালে থকা কলা অংশখিনিও গুচাই লৈছোঁ। এতিয়া চালাড বনোৱা পিহনা এখনৰ সহায়ত নাৰিকলখিনি ৰুকি লৈছোঁ। আনফালে কেৰাহী গৰম কৰিছোঁ আৰু তাত ৰুকি লোৱা নাৰিকলখিনি দি দিছোঁ। এতিয়া এইখিনি কিছু সময় ভাজি ল'ম। নাৰিকলখিনি ঘনাই লৰাই ভাজি থাকিব লাগিব, নহ'লে এইখিনি তলৰ পৰা পুৰি আহিব। দহ মিনিটমান সময় এইদৰে ভাজি লৈ তাত এতিয়া দিছোঁ এবাটি চেনি। এতিয়া গোটেইখিনি ভালদৰে মিহলাই দি আকৌ ভাজি থাকিব লাগিব। এই নাৰিকলৰ চিৰা খাবলৈ বৰ ভাল লাগে আৰু এইখিনি প্ৰস্তুত কৰিবলৈও বৰ সহজ। নাৰিকলখিনি একেবাৰে শুকাই অহালৈকে ভাজিব লাগিব। এইখিনি আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ এসপ্তাহ 10 দিনলৈকে খাব পাৰিব। এয়া নাৰিকলখিনি শুকাই খৰখৰীয়া হৈ আহিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম। এয়া আমাৰ নাৰিকলৰ চিৰা প্ৰস্তুত হৈ গ'ল। এতিয়া গৰম গৰম চাহৰ সৈতে এই চিৰাৰ জুতি লৈ চাওক। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাব। তেনেহ'লে পুনৰ আটাইলৈকে ভোগালী বিহুৰ শুভেচ্ছা জনাই আজিলৈ আহোঁ। ধন্যবাদ।